অহা ঊনৈছ তাৰিখৰ পৰা গুৱাহাটী মহানগৰী সৰু সজাই ষ্টেডিয়ামত অনুষ্ঠিত হ'ব খেলো ইণ্ডিয়া বিশ্ববিদ্যালয় ক্ৰীড়া মহৰণ দুহেজাৰ তেইছ আৰু তাৰ বাবে প্ৰস্তুতি তুংগত উঠিছে চৌদিশে ঢোল পেপা গগনাৰ মাতৰি ৰজনাই সমান্তৰালভাৱে আন কোনোবা ফালে খেলৰ প্ৰেক্টিছো চলা পৰিলক্ষিত হৈছে মাজত মাত্ৰ দুটা দিন তেনে সময়তে ইয়াতে পোন্ধৰটাকৈ খেল অনুষ্ঠিত হ'ব আৰু ইয়াতে দুশখন বিশ্ববিদ্যালয় বিশেষকৈ উত্তৰ পূৰ্বাঞ্চলৰ আঠখন ৰাজ্যৰ দুশখন বিশ্ববিদ্যালয়ৰ পাঁচ হাজাৰ ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰিব আৰু এতিয়া যিহেতু কিছুদিন পূৰ্বে মুখ্যমন্ত্ৰীগৰাকী আৰু যিগৰাকী ক্ৰীড়া মন্ত্ৰী আছিল তেখেতৰ উপস্থিতিত এই ষ্টেডিয়ামতে মুকলি কৰা হৈছিলে জাৰ্চি আৰু সমান্তৰালভাৱে থিমছন মুকলি কৰিছিলে আৰু ইয়াতে বৃহৎ আকাৰ ষ্টেজ বনাইছে সতীৰ্থই প্ৰথমতে ষ্টেজখন দেখুৱাব হয়তো পিছফালে সম্ভৱতঃ সেয়া ৰংঘৰৰ আৰ্িৰ কিছু বস্তু সামগ্ৰী তেখেতসকলে প্ৰস্তুত কৰি আছে আৰু জুম কৰি দেখুৱাবলৈ মই সতীৰ্থক অনুৰোধ জনাইছোঁ এই যি দৃশ্য দেখিছে এই বিশাল ষ্টেজতে ঊনৈছ তাৰিখে বৃহৎ সাংস্কৃতিক অনুষ্ঠান থাকিব আৰু য'ত উপস্থিত থাকিব অসমৰ মুখ্যমন্ত্ৰীকে ধৰি কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰীকে ধৰি অন্যান্য অভ্যাগত আৰু সকলোকে আদৰিবলৈ প্ৰস্তুতি তুংগত হৈছে আৰু যি দুশগৰাকী দুশখন বিশ্ববিদ্যালয়ৰ পাঁচশ ছাত্ৰ ছাত্ৰী আহিব পাঁচ হাজাৰ ছাত্ৰ ছাত্ৰী আহিব তেখেতসকলক ৰাখিবৰ বাবে ইতিমধ্যে কেইবাখনো ফাইভ ষ্টাৰ হোটেলকে ধৰি সকলো সাজু কৰিছে সমান্তৰালভাৱে ছুইপ বাহন হাজাৰ হাজাৰ ছুইপ বাহন বুক কৰিছে চৰকাৰৰ ফালৰ পৰা যাতে তেখেতসকলক অনা নিয়াতে হওক বা কোনো ধৰণৰ অসুবিধা নহয় সম্ভৱ হয় যদি টেলিভিশ্যনৰ আন এটা স্ক্ৰীণত আমি অন্যান্য দৃশ্যসমূহ দেখুৱাইছোঁ বিহুৰ কিদৰে প্ৰস্তুতি চলাইছে সমান্তৰালভাৱে বাগৰুম বা নৃত্য বা যিসমূহ কালচাৰেল প্ৰগ্ৰেমৰ বাবে বিশেষকৈ সাংস্কৃতিক অনুষ্ঠানৰ বাবে সেইসমূহৰ কাৰ্যকৰিতা বা প্ৰদৰ্শিত হ'ব সেইসমূহ সমূহৰ তেখেতসকলে প্ৰস্তুতি কৰিছে আৰু এইখন হৈছে এথলেটিক ষ্টেডিয়াম বিশেষকৈ এই স্থানেৰে যিহেতু দৌৰিব ইয়াতে নতুনকৈ চিন দিয়া হৈছে আৰু সমান্তৰালভাৱে মোৰ কাষৰে গৈছে লং জাঁপৰ ফিল্ডখন আৰু লং জাঁপৰ ফিল্ডখন অতিথে দেখুৱাব ইয়াতে লং জাঁপৰ বাবে তেখেতসকলে এতিয়া এনেদৰে প্ৰস্তুতি হৈছে বা লং জাঁপ কৰাৰ বাবে যিহেতু খেলুৱৈ যাতে কোনো কাৰণতে কষ্ট নাপায় বালিৰ ওপৰত পৰে সেই সেই বালিসমূহ দি থকা পৰিলক্ষিত হৈছে আৰু বাহিৰভাগৰ বা এইখন হৈছে আউটডোৰ ষ্টেডিয়াম আৰু সমান্তৰালভাৱে ইনডোৰ ষ্টেডিয়ামতো খেল হ'ব হকী ষ্টেডিয়ামত খেল হ'ব মুঠ পোন্ধৰবিধ খেল অন্তৰ্ভুক্ত হ'ব ইয়াতে বিশেষকৈ কাবাডী থাকিব হকী থাকিব বেডমিণ্টন থাকিব সকলো থাকিব আৰু সতীৰ্থই আন এটা দৃশ্য দেখুৱাব এইসকল ছাত্ৰ ছাত্ৰী এতিয়া প্ৰেক্টিচ কৰি থকা পৰিলক্ষিত হৈছে সতীৰ্থই জুম কৰি দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ এইসমূহ দৃশ্য যে এই তেখেতসকলে তাত প্ৰ প্ৰদৰ্শিত কৰিব তেখেতসকলৰ নৃত্য আৰু এইখন মণিপুৰৰ পৰা আহিছে এইসকল ছাত্ৰ ছাত্ৰী আৰু সম্ভৱতঃ সতীৰ্থক পুনৰ জুম কৰি দেখুৱাবলৈ মই অনুৰোধ জনাইছোঁ জুম কৰিব দেখুৱাই দিব যে ইয়াতে কি ধৰণে এতিয়া অনুশীলন চলি আছে এক প্ৰকাৰ যিহেতু ঊনৈছ তাৰিখৰ পৰা ঊনত্ৰিছ ফেব্ৰুৱাৰীলৈকে দহ দিনাকৈ ইয়াতে অনুষ্ঠিত হ'ব খেল মহাৰণ টু দুহেজাৰ তেইছ আৰু দুহেজাৰ তেইছৰ বাবে এনেদৰে এতিয়া খেলো ইণ্ডিয়াৰ বাবে সকলো প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে আৰু বিশ্ববিদ্যালয় যিহেতু মহাৰণ খেল ক্ৰীড়া মহাৰণ অনুষ্ঠিত হৈছে সেয়ে প্ৰতিখন বিশ্ববিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰী আহিছে আৰু তেখেতসকলে নিজৰ নিজৰ যিসমূহ খেল আছে তাত প্ৰদৰ্শিত কৰিবৰ বাবে বা পাৰদৰ্শিতা দেখুৱাৰ বাবে এনেদৰে প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে আমি বাহিৰ ভাগলৈকে ওলাই যাম এয়া আমি ভিতৰ ভাগৰ দৃশ্য দেখুৱাইছোঁ যিখন সৰু সজাই এথলেটিক ষ্টেডিয়াম আছে আৰু বাহিৰভাগতো যিফালে চোৱা যায় সিফালে তেখেতসকলে প্ৰস্তুতি কৰা পৰিলক্ষিত হৈছে আৰু সতীৰ্থই দেখুৱাব এইসমূহ চাউণ্ড বক্স এয়া অত্যাধুনিক চাউণ্ড বক্স সমান্তৰভাৱে অত্যাধুনিকভাৱে লাইট ব্যৱহাৰ কৰা হ'ব যিসমূহ ৰেজৰ লাইটৰ জৰিয়তে ইয়াতে বিভিন্ন ধৰণৰ তেখেতসকলে শ্ব' কৰিব ইয়াতে ৰেজৰ লাইট প্ৰদৰ্শিত কৰা হ'ব আৰু সমান্তৰালভাৱে এইসমূহ চাফ চিকুণ কৰি তোলা হৈছে যাতে সকলো অভ্যাসগতক আদৰিবলৈ বাবে কোনো কাৰণতে কোনোফালে ক্ৰুটি কৰা নাই যোৱা সপ্তাহৰ আজিৰ পৰা প্ৰায় দহ দিন পূৰ্বে মুখ্যমন্ত্ৰীগৰাকীৰ উপস্থিতি আৰু নীতিশ প্ৰামাণিকৰ উপস্থিতিত তেখেতসকলে যি ক্ৰীড়াৰ জাৰ্চি আছে খেলৰ জাৰ্চি মুকলি কৰিছিলে সমান্তৰালভাৱে খেলৰ থিম চং মুকলি কৰা পৰিলক্ষিত হৈছিলে য'ত অসমৰ কেইবাটাও প্ৰতীকপথ তাত দেখুওৱা হৈছিলে আৰু আজি এৰিয়াৰে চাৰিওফালৰ দৃশ্য দেখুৱাইছোঁ সকলোফালে এতিয়া আদৰিবলৈ প্ৰস্তুতি চলাইছে আৰু সেইফালে বিহুৰ অনুষ্ঠান চলি আছে বা ৰিহাৰ্চেল চলি আছে বুলি ক'ব পাৰি প্ৰেক্টিচ চলি আছে সতীৰ্থই জুম কৰি দেখুৱাবলৈ অনুৰোধ জনাইছোঁ যে যিমান দূৰলৈকে সম্ভৱ হয় সকলো জুম কৰিব এটা ফালে বিহুৰ ৰিহাৰ্চেল চলি আছে আৰু আনটো ফালে যদি চোৱা যায় বাগৰুম বা নৃত্যৰ ৰিহাৰ্চেল চলি থকা পৰিলক্ষিত হৈছে আৰু কেইবাটাও হল প্ৰস্তুত কৰিছে যাতে অভ্যাগতসকল অহাৰ পিছত তেখেতসকলক খোৱা লোৱাৰ পৰা আদি কৰি সকলোখিনি যাতে কোনো কাৰণতে ক্ৰুটি কৰা নহয় আৰু সমান্তলভাৱে গুৱাহাটী মহানগৰী এয়াৰপ'ৰ্টৰ পৰাই হওক বা যিসমূহ যাতায়ত ব্যৱস্থা থাকে তাৰ বাবে বহুসংখ্যক ছুইট বাহন ইতিমধ্যে ৰিজাৰ্ভ কৰা হৈছে আৰু এতিয়া এনেদৰে এক উখল মাখল পৰিৱেশে বিৰাজ কৰিছে গুৱাহাটী মহানগৰীৰ সৰু সজাই এথলেটিক ষ্টেডিয়াম আৰু সতীৰ্থই দেখুৱালে এই ধৰণৰ দৃশ্য আৰু আমিও দেখুৱালোঁ এইসমূহ দৃশ্য বিশেষকৈ যিহেতু সৰু সজাই ষ্টেডিয়ামত এতিয়া ঊনৈছ তাৰিখৰ পৰা ঊনত্ৰিছ ফেব্ৰুৱাৰীলৈকে যদিহে চোৱা যায় বিশেষকৈ উখল মাখল হৈ পৰিব এক প্ৰকাৰ সকলোৱে ক্ৰীড়াৰে জগত জিনিবৰ বাবে আগবাঢ়ি আহিছে আৰু বিশেষকৈ যদি ক'বলৈ যাওঁ এইসমূহ খেলো ইণ্ডিয়া এতিয়া ইয়াতে আৰম্ভ হ'ব আৰু সমান্তৰালভাৱে গুৱাহাটী মানুহ সৰু সজাই ষ্টেডিয়ামেই নহয় যিখন আমাৰ হকী ষ্টেডিয়াম আছে তাতো খেল হ'ব আৰু সমান্তৰালভাৱে নেহৰু ষ্টেডিয়ামত হ'ব প্ৰতিখন ষ্টেডিয়ামতে এনেদৰে এতিয়া ব্যস্ততা বৃদ্ধি পাইছে কোনোবা ফালে যি ঢোলৰ মাত আন কোনোবা ফালে বিহু ৰিহাৰ্চেল প্ৰেক্টিছৰ কৰাৰ সমান্তৰভাৱে আনফালে ক্ৰীড়াৰো কিন্তু ৰিহাৰ্চেল চলি থকা পৰিলক্ষিত হৈছে আৰু আউটডোৰে হওক বা ইনডৰে হওক এতিয়া সৰু সজাই বাকৰিত এক ক্ৰীড়া মহাৰণে জাগৃ জাগৃত হিচাপে থিয় হোৱা পৰিলক্ষিত হৈছে